নির্বাচনৰ দিন এতিয়া চমু চাপিছে আৰু যিমানেই উপনির্বাচনৰ দিন চমু চাপিছে সিমানেই এতিয়া সামগ্রী সমষ্টিত ৰাজনৈতিক হিংসা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু নিশাৰ ভাগত সামগ্ৰীত এবাৰ কংগ্ৰেছৰ নির্বাচনী প্ৰচাৰত অখতন সকৃত হৈছে দুৰ্বৃত্ত ভাঙি লণ্ডভণ্ড কৰিছে বাহন আৰু লগতে বিজেপি সমৰ্থকৰ দ্বাৰা এই ধৰণৰ ঘটনা সংঘটিত হোৱাৰ এতিয়া অভিযোগ উত্থাপন হৈছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে নিশা পুনৰ সামগ্ৰী উত্তপ্ত পৰিস্থিতি বিৰাজ কৰা পৰিলক্ষিত হৈছে আৰু যিমানে এতিয়া নির্বাচনের দিন চমু চাপিছে সিমানে এটা রাজনৈতিক হিংসা বৃদ্ধি পাওয়া পরিলক্ষিত হয়েছে আর এইদরে পুনের নিশা উত্তপ্ত হয়ে পড়েছে সামগ্রী সমষ্টি উত্তপ্ত হয়ে পড়া পরিলক্ষিত হয়েছে কেন কংগ্রেসের নির্বাচনী প্রচার অঘটন সংঘটিত হয়েছে আর দুর্বৃত্ত ভাঙি লণ্ডভণ্ড করেছে বাহন ভাঙি লণ্ডভণ্ড করেছে আমি দৃশ্যাংশ হয় দেখ যত কইস এইদরে এখন বিলাসী বাহন এইদরে ভাঙি লণ্ডভণ্ড করেছে দুর্বৃত্ত ভাঙি লণ্ডভণ্ড করেছে আর লগতে বিজেপি সমর্থকর দ্বারা এই ধরনের অপ্রীতিকর পরিবেশের সৃষ্টি হওয়ার এটা অভিযোগ উত্থাপন হয়েছে আর এইদরে দেখবলে পাওয়া গেছে নিশার ভাগত সামগ্রী উত্তপ্ত হয়ে পড়েছে সামগ্রীর কাওয়াইমারিত বিধায়ক আব্দুর রহিম আহমেদ আর সুবান সরকার দুখনকৈ বাহন এতিয়া ভাঙি লণ্ডভণ্ড করা হয়েছে দুখনকৈ বাহন এতিয়া এইদরে দুর্বৃত্ত ভাঙি লণ্ডভণ্ড করেছে আর এইদরে এটা ঘটনা কেন্দ্র করে পরিস্থিতি উত্তপ্ত হয়ে পড়েছে আর নিশার ভাগত দৃশ্য এয়া আর এইদরে নিশার ভাগত সামগ্রী সমষ্টিত এইদরে উত্তপ্ত পরিস্থিতি বিরাজ করা পরিলক্ষিত হয়েছে কেন বিধায়ক আব্দুর রহিম আহমেদ আর সুবান সরকার এইদরে দুখনকৈ বাহন ভাঙি লণ্ডভণ্ড করেছে দুর্বৃত্ত আর লগতে রূপহী হাটর কাওয়াইমারীর গাঁও প্রধান ইদ্রিস আলীর ঘরের সম্মুখতে এই ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে এই অপ্রীতিকর পরিবেশের সৃষ্টি হয়েছে গাঁও প্রধান ইদ্রিস আলীর ঘরের সম্মুখতে আসলে এই ধরনের ঘটনা সংঘটিত হয়েছে বলে ইতিমধ্যে জানা গেছে আর লগতে ঘটনাস্থলীত সাংসদ রকিবুল হোসেনও উপস্থিত হয়েছে আর লগতে কংগ্রেসের প্রার্থী তানজিল হোসেনও উপস্থিত হয়েছে আর উপস্থিত হয়ে এইদরে দেখবলে পাওয়া গেছে যে ঘটনা সংঘটিত হয়েছে সেয়া প্রত্যক্ষ কৰিছে আৰু এইদৰে কংগ্ৰেছৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈছিল বিধায়ক আব্দুর রহিম আৰু সুভান সরকারে আৰু তেনে সময়ছতে আচলতে দুৰ্বৃত্তই এইদৰে বাহন ভাঙি লণ্ডভণ্ড কৰিছে দুখনকৈ বাহন ভাঙি বিলাসী বাহন ভাঙি লণ্ডভণ্ড কৰিছে দুৰ্বৃত্তই আৰু লগতে বিজেপিৰ সমৰ্থকৰ দ্বাৰা আচলতে এই ধৰণৰ ঘটনা সংঘটিত হৈছে বুলি এতিয়া অভিযোগ উত্থাপন হৈছে আৰু উক্ত ঘটনাক কেন্দ্ৰ কৰি এইদৰে অঞ্চলজুৰি উত্তপ্ত হৈ পৰা পৰিলক্ষিত হৈছে পৰিস্থিতি উত্তপ্ত হৈ পৰিছে আৰু পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে আৰু আৰক্ষী উপস্থিত হৈ সমগ্ৰ পৰিৱেশ নিয়ন্ত্ৰণ কৰিছে সক্ষম হয়েছে আর এইটা দেখবলে পাওয়া গেছে এটা উপ নির্বাচনের দিন চমু চাপিছে আর উপ নির্বাচনের দিন চমু চপার সমাজে কিন্তু সামগ্রী সমষ্টির রাজনৈতিক হিংসা এটা অব্যাহত আছে রাজনৈতিক হিংসা যে এটা ক্রমশ বৃদ্ধি পাইছে আর এইদরে নিশার ভাগত উত্তপ্ত হয়ে পড়েছে পরিস্থিতি আর কংগ্রেসের নির্বাচনী প্রচার চলাবলে গেছিল কংগ্রেসের হয়ে নির্বাচনী প্রচার চলাবলে গেছিল বিধায়ক আব্দুর রহিম আর সুভান সরকারে আর তেনে সময়ছতে এইদরে দুর্বৃত্তই দুখনকৈ বাহন ভাঙি লণ্ডভণ্ড কৰিছে আৰু বিজেপি সমৰ্থকৰ দ্বাৰাই আচলতে এই ধৰণৰ ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰিছে আৰু পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা গৈছে ঘটনাস্থলীত সাংসদ ৰকিবুল হোসেন আৰু লগতে কংগ্ৰেছৰ প্ৰাৰ্থী তানজিল হোসেনেও উপস্থিত হৈছে আৰু সমগ্ৰ ঘটনা প্ৰত্যক্ষ কৰিছে আৰু লগতে পৰৱৰ্তী সময়ত ঘটনাস্থলীত এইদৰে আৰক্ষী আহি উপস্থিত হৈছে আৰু সমগ্ৰ পৰিৱেশ নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছে আৰু এইদৰে নিশাৰ ভাগত সামগ্ৰী উত্তপ্ত পৰিস্থিতি বিৰাজ কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত ভাষ্য আহি পৰিছে দৰ্শকলৈ আগবঢ়াইছো আমি কিবা করিলে সিহতে গাড়ি ভাঙি নেকো নাই বিজেপির হয়ে কাম করে আছে দূসরা উসে জ্যাদা ইম্পর্টেন্ট চিজ আজ বাদ ইয়াদ রাখিয়েগা কংগ্রেস কে কার্যকর্তা তো উঠারে যেনেকৈ আহি পেলাই গাড়ীবিলাক ভাঙিছে চোৰৰ নিচিনা আজি ইমিডিয়েটলি পুলিচে যদি ব্যৱস্থা নললে নলয় তেতিয়া ইয়াত এটা ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ক্ৰিয়েট হ'ব আজি মই কোনোমতে মানুহক বুজাই পেলাই ক'লোঁ যে পুলিচৰ বিৰুদ্ধে আপোনালোকে একো নক'ব পুলিচে একশ্যন ল'ব আজি এছ ডি পিঅ' ডাঙৰীয়াও কৈছে যে হয় এইটো খুব হোৱাটো স্বাভাৱিক মই আমি আজিয়ে একশ্যন ল'ম মই এবাৰ এছ পিৰ সৈতে কথা পাতিলোঁ এছ পিয়ে কৈছে মই আজিয়ে একশ্যন ল'ম আৰু যদি নহয় তেতিয়া মানুহে নিজৰ যিটো আপোনাৰ ছেল্ফ ডিফেন্সটো নিজে ল'বলৈ বাধ্য হ'ব সেইকাৰণে মই আপোনালোকৰ যোগেদি কৈছোঁ চূড়ান্ত ইয়াত যদি এতিয়া ভাবিছে যে আমি দুর্বল হয়ে যাম কালির পর আরো উগ্র হিসাবে আমি ক্যাম্পেইন করিম নিয়ম হিসাবে আমি ক্যাম্পেইন করিম আমি নিয়ম নীতি মানি পেলে ক্যাম্পেইন করিম ইয়াত যদি কোনোবাই বাধা দিবলৈ বিচাৰিছে রঙা চকু দেখাব বিচাৰিছে তার উত্তর আমি গণতান্ত্রিকভাবে দিম কেজন বিধায়কর গাড়ি ভাঙিছে
যেতিয়ালৈকে পুলিচে ইনভেষ্টিগেশ্যন কৰিব, মইতো দৌৰি আহিছোঁ। এতিয়া আমাৰ অল ইণ্ডিয়া প্ৰেচিডেণ্ট আহিছে এজন এন এছ ইউ আই, আমাৰ অল ইণ্ডিয়া ছেক্ৰেটেৰী ইয়াত আহিছে, সাধাৰণ মানুহবিলাকে যে গৰম হৈ আছে, এজন গাঁওবুঢ়া ঘৰত ফোনটো চুইচ কৰিলে ওলাই যাব কোনে কৰিছে, কেইখন ভাঙিছে আপোনালোকে চাওক। ইয়াত মই সেইবিলাক সেইবিলাক পুলিচে ইনভেষ্টিগেশ্যন কৰিব। বহু গাড়ী ভাঙিছে, মোৰ এম এল এ বন্ধু, মোৰ সতীৰ্থসকলৰ এম এল এ ভাঙিছে, মোৰ এজন জিলা পৰিষদৰ চেয়াৰমেনৰ এটা ভাঙিছে। এইবিলাকতো ভিৰো, সন্মুখামুখি আহি পেলাই ফাইট কৰক, সন্মুখামুখি আহি পেলাই ফাইট কৰিলে হ'ব। গাড়ী ভাঙাটো এটা আপোনাৰ চোৰৰ কাম, ভিৰোৰ কাম হ'ব। থেংক ইউ। যেনেকৈ আহি পেলাই গাড়ীবিলাক ভাঙিছে চোৰৰ নিচিনা, আজি ইমিডিয়েটলি পুলিচে যদি ব্যৱস্থা নলয় তেতিয়াহ'লে ইয়াত এটা ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ক্ৰিয়েট হ'ব। আজি মই কোনোমতে মানুহক বুজাই পেলাই ক'লোঁ যে পুলিচৰ বিৰুদ্ধে আপোনালোকে আব্দুল ৰহিম আহমেদ, আমাৰ লগত জহিৰুল ইছলাম, মই নগাঁও জিলা পৰিষদৰ প্ৰাক্তন সভাপতি, প্ৰদেশ কংগ্ৰেছৰ সম্পাদক, আমি নীতিগতভাৱে গণতান্ত্ৰিকভাৱে আমি নিৰ্বাচনী কাৰ্যালয় উদ্বোধন কৰি আমি ইয়াত নিৰ্বাচনী ভাষণ দি আছিলে। মই ভাষণ দিলোঁ, মোৰ পিছত মুলগঞ্জৰ বিধায়ক সুভান আলী চৰকাৰে ভাষণ দিলে। আতংকিতে আতংকিতে ছয় সাতজন মানুহ মুখত কাপোৰ বান্ধি চিনি পোৱা গৈছে, যে স্থানীয় লোক আছিল। গতিকে এইকেইজন মানুহ আহি কোনো কথা নাই, কোনো সোধপোছ নাই, হাতত লোহা ৰড চড লৈ আহি ধাই ধুই আমাৰ গাড়ীবিলাক ভাঙিছে। মোৰ গাড়ী ভাঙিছে, বিধায়কৰ গাড়ী ভাঙিছে, আমাৰ হোজাই জিলা কংগ্ৰেছৰ এজন কাৰ্যকৰ্তাৰ এখন গাড়ী আছিল ভাঙিছে। টোটেল চাৰি পাঁচখন গাড়ী ইয়াত বিস্তৰ ক্ষতি কৰিছে, গাড়ীৰ অৱস্থা নাই। আপোনালোকে গাড়ী ফটো ল'লে গম পাব। কিন্তু মই আপোনালোকৰ জৰিয়তে ক'ব পাৰিছোঁ যে অসমত চৰকাৰ আছেনে নাই, গণতান্ত্ৰিকভাৱে যুদ্ধ কৰি জিকি যোৱা আমাৰ আপত্তি নাই। নিৰ্বাচন নীতিগতভাৱে নিৰ্বাচন খেলা আমাৰ ক'বলগীয়া একো নাই, নিৰ্বাচনত হাৰা জিকা আছে। তোমালোকৰ এতিয়া ইমানেই ভয় হৈছেনে যে আমাৰ গাড়ী ভাঙি পেলাই তোমালোকৰ নিৰ্বাচনত জিকিব আহিছা? তোমালোকৰ কলিজাত দম নাই ফেচ টু ফেচ গণতান্ত্ৰিকভাৱে যুদ্ধ কৰাত? গণতান্ত্ৰিক দেশত তেনেকুৱা অসমত চৰকাৰ আছেনে নাই? হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ অসমত চলি আছে নে নাই? আপুনি চাওক, যোনখন সভাত দুজনকে সন্মানীয় বিধায়ক আছে, আমি কিছু কাৰ্যকৰ্তা আছো, ডাঙৰ সভাও নহয়, এই এখন সৰু সভালৈ তোমালোকৰ ইমান ভয় নে? তোমালোকে ভাবিছা নেকি যে তেৰ তাৰিখৰ নিৰ্বাচনত আমি এইবিলাক কৰি জয়যুক্ত হ'ম? চামগুৰিৰ মানুহ সজাগ। ৰকিবুল হুছেইন আজিৰ বিধায়ক নহয়, ৰকিবুল হুছেইনৰ দেউতাকে ইয়াত প্ৰতিনিধিত্ব কৰি গৈছে, ৰকিবুল হুছেইনে কৰি গৈছে, এতিয়া তেখেতৰ সুযোগ্য সন্তানে কৰিব। গতিকে তোমালোকে এই চোৰৰ নিচিনা কাম নকৰিবা, যদি লাগিব আছে ফেচ টু ফেচ লাগা, আমিও লাগিম, তোমালোকেও লাগা, গণতান্ত্ৰিকভাৱে যুদ্ধ কৰা, কাৰ জোৰ বেছি আমি দেখাই দিম। গতিকে মই এটা আকৌ আপোনালোকক কৈছোঁ, এই কথাখিনি আপোনালোকে মিডিয়াক ক'ব, যিটো কাৰ্য হৈছে চাওক, বিজেপিৰ অৱস্থা খুব বেয়া চামগুৰিত, মানে ইহঁতে চলে বলে কাজিয়া পেচাল কৰি কেনেকৈ তেৰ তাৰিখৰ নিৰ্বাচন জয়ী হ'ব সেই চেষ্টাত আছে। কিন্তু চামগুৰি ৰাইজে এইটো প্ৰতিশ্ৰুতিবদ্ধ হৈছে, চামগুৰি ৰাইজ সজাগ, তেৰ তাৰিখৰ নিৰ্বাচনত আমাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী পাণ্ডি লোচনক জয়যুক্ত কৰিব। তুমি আমাৰ চাৰিখন গাড়ী ভাঙিছা, তুমি এনেকুৱা এশখন গাড়ী ভাঙি দিয়া, আমাৰ আপত্তি নাই, আৰু এনেকুৱা দুশ গাড়ী তুমি ভাঙি দিয়া, আমাৰ ক'বলগীয়া নাই। যোগাযোগ কৰক 7077330 অথবা 7099017।